বিশেষজ্ঞ কমিটিয়ে স্পষ্টভাৱে মত দিলে যে ভূকম্পন এলেকা সেই এলেকাটো আৰু সেই ভূকম্পন এলেকাত বৃহৎ নদীবান হ'ব নালাগে, নামনি খনখিৰি জলবিদ্যুৎ প্ৰকল্প হ'ব নালাগে, সেই প্ৰকল্পৰ উচ্চতা আৰু ক্ষমতা হ্ৰাস কৰি পেলাই ৰিডিজাইন কৰিব লাগে। বিধানসভা কমিটিয়েও কিন্তু অসমৰ বিশেষজ্ঞ কমিটিৰ অনুমোদনকে অনুমোদন জনাইছিল। আজি শাসনত থকা শাসকসকলে গেৰুকামুখত গৈ সভাপতি কৈছিল যে এই বৃহৎ প্ৰতিবন্ধক তেখেতসকলে বিৰোধিতা কৰে, চৰকাৰ হৈ তেখেতসকলে আকৌ ত্ৰিপাক্ষিক আলোচনা পাতিলে আৰু আমন্ত্ৰণ জনাই তাত সিদ্ধান্ত হ'ল যে অসমৰ বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদনৰ লৈ আৰু এখন বিশেষজ্ঞ কমিটি গঠন হ'ব। তিনিজন দিল্লীৰ বিশেষজ্ঞ, চাৰিজন দিল্লীৰ বিশেষজ্ঞ, চাৰিজন বিশেষজ্ঞ কমিটিৰ পৰা হ'ব। দিল্লীৰ বিশেষজ্ঞই অসমৰ বিশেষজ্ঞসকলক বিজ্ঞানসন্মতভাৱে পতিয়ন নিয়াব নোৱাৰিলে, ফলত দুটা ৰিপৰ্ট হ'ল, এটা দিল্লীৰ বিশেষজ্ঞৰ এটা প্ৰতিবেদন, এটা অসমৰ বিশেষজ্ঞ কমিটিৰ এটা প্ৰতিবেদন। কেন্দ্ৰীয় চৰকাৰ ত্ৰিপাক্ষিক আলোচনাত সিদ্ধান্ত হৈছিল যে বিশেষজ্ঞ কমিটিয়ে প্ৰতিবেদন দিয়াৰ পিছত পুনৰ ত্ৰিপাক্ষিক আলোচনা হ'ব, ত্ৰিপাক্ষিক আলোচনাত বিষয়টো পেছ কৰিব। কিন্তু কেন্দ্ৰীয় চৰকাৰে এতিয়া ত্ৰিপাক্ষিক আলোচনা পাতি বিষয়টোৰ এই বিজ্ঞানসন্মত যুক্তিবিলাকৰ সন্মুখীন হ'বলৈ তেওঁলোকৰ সাহস নোহোৱা হ'ল। ফলত কি হ'ল, চপৰে চপৰে পানী এতিয়া মাটি খহিছে, এতিয়া ডাইভাৰ্চন টানেল এতিয়া বন্ধ হৈ গৈছে, কনক্ৰিট নদীখন শুকাই গৈছে, জৈৱ বৈচিত্ৰৰ প্ৰতি ভাবুকি আহিছে আৰু এইবোৰ কথা বিশেষজ্ঞসকলে কৈ আছে। এতিয়া নদী সভ্যতা নিঃশেষ কৰিব খুজিছে চৰকাৰৰ NHPCএ, আমাৰ জৈৱ বৈচিত্ৰ নিঃশেষ কৰিব খুজিছে চৰকাৰৰ NHPCএ আৰু এইবোৰ কথা বিশেষজ্ঞ কমিটিয়ে কৈয়ে আছে। বিজ্ঞানৰ সত্য সকলোতে সত্য। আজি চন্দন মহন্ত ডাঙৰীয়া আমাৰ মাজত নাই, তেখেতে বিশেষজ্ঞ কমিটিৰ অন্যতম বিশেষজ্ঞ আছিল, গুৱাহাটী IITৰ বিশেষজ্ঞ। তেখেতে এই কথা কৈছিল যে বিজ্ঞানৰ সত্য সকলোতে সত্য, সেই গেৰুকামুখতো সত্য, দিল্লীতো সত্য, পৃথিৱীৰ যিকোনো ঠাইতে সত্য, সেই কথাটোৱেই প্ৰমাণ হৈছে এতিয়া। গতিকে আজিৰ তাৰিখত চৰকাৰ আৰু NHPCএ নদী সভ্যতা নিঃশেষ কৰিব খুজিছে আৰু জৈৱ বৈচিত্ৰ নিঃশেষ কৰি দিব খুজিছে, বান্ধটোৰ নামনিত বসবাস কৰা ৰাইজৰ জীৱন আৰু সম্পত্তিৰ প্ৰতি অহা যি ভাবুকি, যি শংকা, সেই যে সত্য, সেই কথা প্ৰমাণিত হৈছে। গতিকে আজিৰ তাৰিখত চৰকাৰ আৰু NHPCএ শীঘ্ৰেই নামনি সোণগুৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ কাম বন্ধ কৰক, কাৰণ সন্তৰ্পণে কাম কৰোঁতে আচল কথাটো ওলাই পৰিছে। তেওঁলোকে সন্তৰ্পণে কাম কৰিছে, সান্তৰ্পণে কাম কৰাৰ ফলত যে আচল কথাটো ওলাই পৰে, চপৰা চপৰাই পানী পৰে বা মাটি খহে, ডাইভাৰ্চন টানেলৰ টানেলবিলাক বন্ধ হৈ গৈছে, এতিয়া সোণখিৰি নদীখন শুকাই গ'ল, সোণখিৰি নদী শুকাই গ'ল, কোনোবা অসমৰ ৰাইজে বাৰু ভাবিছিল নেকি এইটো এনেকুৱা এটা ঘটনা হ'ব? কিন্তু বিশেষজ্ঞসকলে কৈছে যে নদী সভ্যতা নিঃশেষ হ'ব, তাত থকা শিশুবোৰ নোহোৱা হ'ব, মাছ নোহোৱা হ'ব, এই কথাটো আমাৰ বিশেষজ্ঞসকলে কৈ আছিল। বিশেষজ্ঞ কমিটিৰ কথাবোৰ যে সত্য, অসমৰ আন আন বিশেষজ্ঞসকলে কথা কোৱাবোৰ কথা যে যুক্তিপূৰ্ণ, এই কথা প্ৰমাণিত হ'ল। গাৰ জোৰেৰে চৰকাৰে মানে কাম এটা কৰিব খুজিছিল। এটা কথা মনত ৰাখিব লাগিব, দিল্লীৰ BJP নেতৃত্বাধীন এই চৰকাৰখন যেতিয়া বিৰোধী দলত আছিল, তেতিয়া তেওঁলোকে গেৰুকামুখত প্ৰতিবাদ কৰি বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰিছিল। এক, তেতিয়া অসমৰ নেতাসকল, দিল্লীৰ নেতাসকলে গৈ তাত বিৰোধিতা কৰিছিল যে ৰাইজৰ লগত আমি আছোঁ, বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰোঁ কোৱাচ। আজি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অৰুণাচল প্ৰদেশত গৈ কৈছিল যে বৃহৎ নদীবান অপকাৰী, সৰু সৰু জলবিদ্যুৎ প্ৰকল্প হ'ব লাগে, সেইবোৰ তথ্য মজুত আছে। গতিকে তেখেতসকল বিৰোধী পক্ষত থাকোঁতে এটা কথা, আকৌ শাসনত থাকোঁতে এটা কথা।